নমস্কার, স্বাগতম জানাইছো এই মুহূৰ্তত ষ্টুডিঅত মই গীতাশ্ৰী। আজি পুৱাৰে পৰা ডাঠ কুঁৱলী ৰাস্তাদন গুৱাহাটী মহানগৰীৰ লগতে সমগ্ৰ ৰাজ্যতে, আৰু ডাঠ কুঁৱলীৰ ফলতে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ ফেৰী সেৱা আৰম্ভ কৰিব পৰা হোৱা নাই পৰ্যন্ত। ছয় বজাৰ পৰা ফেৰীৰে খেপসমূহ বাতিল কৰি থকা হৈছে। বতৰ ফৰকাল নোহোৱা পৰ্যন্ত আৰম্ভ নহয় ফেৰী সেৱা। পাৰঘাটসমূহত আবদ্ধ হৈ আছে পাৰাপাৰ হ'বলগীয়া যাত্ৰী। বহুতে নৈ পথ এৰি তেওঁলোকে স্থলপথেৰে উত্তৰ গুৱাহাটী আৰু গুৱাহাটীৰ পথ পাৰাপাৰ হ'বলৈ লৈছে। আৰু এই মুহূৰ্তত জনাম যে ডাঠ কুঁৱলীৰ ফলত একেবাৰে ধূলিকুঁৱলী এটা অৱস্থাৰ সৃষ্টি হৈছে। পুৱাৰ ভাগৰে পৰা ডাঠ কুঁৱলীৰ বাবে গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজৰ যি ফেৰী সেৱা, সেয়া এই পৰ্যন্ত আৰম্ভ কৰিব পৰা হোৱা নাই। ডাঠ কুঁৱলী সেইবাবে মাজপানীত যাতে কোনো অঘটন নঘটে বা ক'ৰবাত যাতে আবদ্ধ হৈ নপৰে ফেৰীবোৰ, তাৰ বাবে ছবজাৰ পৰাই ফেৰীৰ খেপসমূহ বাতিল কৰি থকা হৈছে। আৰু বতৰ যেতিয়ালৈকে ফৰকাল নহয় তেতিয়ালৈকে আশা কৰিব নোৱাৰি যে ফেৰীৰ নিয়মীয়া চলাচল পুনৰবাৰ আৰম্ভ হ'ব। পাৰঘাটসমূহত আনহাতে আবদ্ধ হৈ পৰা দেখা গৈছে ভালে সংখ্যক যাত্ৰী। আমাৰ কুঁৱলীটো ডাঠ পৰিছেতো, পৰাৰ কাৰণে আমিতো যোগাযোগ কৰি আছোঁ ইফালে। তেওঁলোকে কৈছে যে আমি অলপ দেখা হ'লে এৰি দিম আৰু। কাগজ কল কৰ্মচাৰীসকললৈ সংকট।